মাৰ্চৰ প্ৰথম সপ্তাহতে হ'ব বিজেপি মিত্ৰ জোটৰ আসনৰ ভাগ বটোৱাৰা দিশপুৰ সমষ্টিৰ অধীনত সাৰ্ভেত পৰিয়াল সম্পৰ্ক অভিযান আৰম্ভ কৰিয়ে কথা প্ৰকাশ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে মাৰ্চৰ ভিতৰত প্ৰকাশ পাব বিজেপিৰ প্ৰাৰ্থী তালিকা মাৰ্চৰ প্ৰথম ভাগত মিত্ৰ দলেৰে আসনক লৈ হ'ব আলোচনা বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব বহিব অগপ আৰু ইউ পি পি এলৰ নেতৃত্বৰে সেই বৈঠকতে নিশ্চিত হ'ব কোনটো দলে ক'ত খেলিব নিৰ্বাচন বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আজি এই কথা প্ৰকাশ কৰে আমাৰ যিহেতু পাৰ্লিয়ামেণ্টেৰী বৰ্ড যিহেতু আছে পাৰ্লিয়ামেণ্টেৰী বৰ্ডে আমাৰ মাৰ্চ মাহত এই লৈ পেলাই বৈঠক কৰিব আৰু সেই বৈঠকৰ সময়তে অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ লগতে তেওঁলোকে যিহেতু কেন্দ্ৰীয় সমিতি ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় সমিতি অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতি আৰু ইউ পি পি এলৰ কেন্দ্ৰীয় সমিতি আগন্তুক দিনত বহি পেলাই মাৰ্চ মাহত বহি পেলাই আগতে আমি কোনটো প্ৰাৰ্থী কোনটো ছিট ক'ত খেলিম সেইটো সিদ্ধান্ত গ্ৰহণ কৰিম আৰু তাৰপিছত প্ৰাৰ্থী তালিকা হ'ব বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ মতে সমাগত নিৰ্বাচন হ'ব প্ৰত্যাহ্বানহীন এইবাৰ নিৰ্বাচনটো প্ৰত্যাহ্বানহীন নিৰ্বাচন হ'ব এইবাৰ কাৰণ কিয় কংগ্ৰেছৰ অপশাসন আৰু বিজেপিৰ সুশাসনৰ কাৰণে আগন্তুক দিনত পুনৰ অসমৰ ৰাইজে এইখন চৰকাৰ প্ৰতিষ্ঠা কৰিব অসমৰ ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত কংগ্ৰেছৰ অসম বচাও আহক অভিযানক তীব্ৰ সমালোচনা কৰি ৰঞ্জিত কুমাৰ দাসৰ প্ৰশ্ন অসম বচাও অভিযান তেওঁলোকে কি যে অসম বচাও অভিযান না কাক লৈ বচাব তেওঁলোকে যে অসম বচাও অভিযানৰ কথা কৈছে কিন্তু কাক লৈ বচাব খুজিছে ইতিমধ্যে অসমৰ পশ্চিম প্ৰান্তৰ যি অৱস্থা সেই অৱস্থাৰ পৰা আমি ৰাজনৈতিকভাৱে নিঃশেষ হৈ গৈছোঁ গতিকে আজি ৰাজনৈতিকভাৱে নিঃশেষ হোৱাৰ পিছত তেওঁলোকে অসম বচোৱাৰ কথা কোৱাটো কোনো যুক্তি নাই পশ্চিম অঞ্চলৰ যিসমূহ খিলঞ্জীয়া মূলৰ মানুহ আছে সেই ধৰ্মীয় সংখ্যালঘু মূলৰে হওক বা সংখ্যাগুৰুৰে হওক তাতো তেওঁলোকেও ৰাজনৈতিক ক্ষমতা হেৰাইছে গতিকে কংগ্ৰেছৰ যি অসম বচাও অভিযান আমাৰ প্ৰশ্ন হৈছে অসম কাক লৈ বচাব বিচাৰিছে নিৰ্বাচনক লক্ষ্য কৰি বিজেপিয়ে ৰাজ্যজুৰি আৰম্ভ কৰিছে পৰিয়াল সম্পৰ্ক অভিযান দিশপুৰ সমষ্টিৰ অধীনৰ ছাৰ্ভেৰ শ্বহীদ পথত ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আনুষ্ঠানিকভাৱে আৰম্ভ কৰে এই অভিযান প্ৰতিটো মণ্ডলত বা প্ৰতিটো বুথত আমি পৰিয়াল সম্পৰ্ক অভিযান আৰম্ভ কৰিছোঁ এই সম্পৰ্কৰ জৰিয়তে আমাৰ অসমত থকা প্ৰায় 67 লাখ পৰিয়ালৰ লগত আমি সম্পৰ্ক কৰিম আৰু সম্পৰ্ক স্থাপন কৰি আমাৰ যি চৰকাৰখনৰ যি বৃহৎ সফলতা সন্দৰ্ভত আমি ৰাইজক আমাৰ সফলতাৰ আভাস আমি দাঙি ধৰিম হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ব্ৰেকিং নিউজ অসমসহ 5খনকৈ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ তৎপৰতা আজি দিল্লীত নিৰ্বাচনী আয়োগৰ গুৰুত্বপূৰ্ণ বৈঠক এই বৈঠকতে বিধানসভা নিৰ্বাচনৰ দিন চূড়ান্ত কৰাৰ আছে সম্ভাৱনা মাৰ্চৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব পাৰে নিৰ্বাচনী সূচী অসম পশ্চিমবংগ তামিলনাডু কেৰেলা পুডুচেৰীৰ নিৰ্বাচনক লৈ আজি এই বৈঠকখন অনুষ্ঠিত হ'ব অসমসহ 5খনকৈ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ তৎপৰতা ইতিমধ্যে আজি দিল্লীত নিৰ্বাচনী আয়োগৰ এখন গুৰুত্বপূৰ্ণ বৈঠক আহ্বান জনোৱা হৈছে এই বৈঠকতে বিধানসভা নিৰ্বাচনৰ দিন চূড়ান্ত কৰাৰ আছে সম্ভাৱনা মাৰ্চৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব পাৰে নিৰ্বাচনী সূচী অসম পশ্চিমবংগ তামিলনাডু কেৰেলা পুডুচেৰীৰ নিৰ্বাচনক লৈ আজিৰ এই বৈঠক অনুষ্ঠিত হ'ব কাইলৈ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নগাঁৱৰ পুৰণি গুদামত নিৰ্মিত মহামৃত্যুঞ্জয় মন্দিৰৰ শুভ উদ্বোধন কৰিব অমিত শ্বাহে তাৰ পিছতে বটদ্ৰৱা থানত গুৰুজনাৰ কলা সংস্কৃতি সাহিত্য দৰ্শন সংৰক্ষণৰ বাবে ৰাজ্য চৰকাৰে 180 কোটি টকা অনুমোদন দিয়া প্ৰকল্পৰ শুভাৰম্ভ কৰিব অমিত শ্বাহে কাৰ্বি আংলঙৰ জনসভাত নিৰ্বাচনী ৰণডংকা বজাৰ বৰ অমিত শ্বাহে অমিত শ্বাহৰ আগমনক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে প্ৰশাসনে কাইলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমন অসমলৈ পুনৰবাৰ নগাঁৱৰ পুৰণি গুদামত নিৰ্মিত মহামৃত্যুঞ্জয় মন্দিৰৰ শুভ উদ্বোধন কৰিব তেওঁ তাৰপিছতে বটদ্ৰৱা থানত গুৰুজনাৰ কলা সংস্কৃতি সাহিত্য দৰ্শন সংৰক্ষণৰ বাবে ৰাজ্য চৰকাৰে 180 কোটি টকা অনুমোদন দিয়া প্ৰকল্পৰ শুভাৰম্ভ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে 30 তাৰিখে ৰাতিপুৱা ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মহামৃত্যুঞ্জয় মন্দিৰৰ যি প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ চলি আছে তাত আহি ক্ষন্তেক সময়ৰ বাবে ভাগ ল'ব ইয়াৰ পৰা তেখেতে বটদ্ৰৱাত যাব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাত তেখেতে কিছু সময় কটাব তাৰপিছত বটদ্ৰৱাতে এখন ৰাজহুৱা সভাত তেখেতে ভাষণ দিব তাৰ পৰা পোনে পোনে তেখেত ডিফুলৈকে যাব
ডিফুট কার্বিয়ালঙৰ শান্তি চুক্তি সম্পন্ন হ'ব আৰু তাতো এখন বিশাল ৰাজহুৱা সভা অনুষ্ঠিত হ'ব সেই সভাখনত সম্বোধন কৰাৰ পিছত আৰু এই মুহূৰ্তত পুনপুটীয়াকৈ গৈছো আমি নগৰ সাংবাদিক নীলোৎপল বৰাৰ কাষলৈ নীলোৎপল কাইলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহিব আৰু নগৰত বিশেষকৈ মহামৃত্যুঞ্জয় মন্দিৰৰ শুভৰ বোধন কৰিব গতিকে পবিত্ৰখনত কেনেধৰণৰ আয়োজন চলিছে নগৰত আপোনাৰ পৰা অধিক জানিব বিচাৰিছো কাইলৈ দিনটোৰ বাবে কি প্ৰস্তুতি চলি আছে হয় নিশ্চয় ৰশ্মিতা যিহেতু কাইলৈ দেশৰ গৃহমন্ত্ৰীগৰাকী নগাঁৱলৈ আহিব নগাঁৱৰ দুটাকৈ অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰিব আৰু নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰ আমি সেই বাতৰি প্ৰথম আমি সম্প্ৰচাৰ কৰিছিলোঁ আমি প্ৰথম ব্ৰেক কৰিছিলোঁ যে নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত প্ৰথম দৰ্শন কৰি পেলাইহে বটদ্ৰৱালে তেওঁ যাত্ৰা কৰিব বুলি আৰু সেই বাতৰি সঁচা প্ৰমাণিত হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিত্তমন্ত্ৰী ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে গৃহমন্ত্ৰীগৰাকীয়ে প্ৰথম আহি 10 বজাত পুৱা 10 বজাতে আহি পেলাই মহামৃত্যুঞ্জয় মন্দিৰত উপস্থিত হ'ব তাত তেওঁ মন্দিৰ দৰ্শন কৰাৰ পিছত তেওঁ যজ্ঞটো বহিব আৰু তাৰ পৰা তেওঁ বটদ্ৰৱালে ৰাওনা হ'ব আৰু বটদ্ৰৱাটো যি সাংস্কৃতিক প্ৰকল্প যি বহু প্ৰত্যাশিত যি প্ৰকল্প আছিলে সেই প্ৰকল্পৰ যি শুভাৰম্ভ কৰিব কামৰ যি শুভাৰম্ভ কৰিব সেই এক বিশাল ৰাজহুৱা সভাত আয়োজন অংশগ্ৰহণ কৰিব ইয়াৰ পৰা তেওঁ পোনে পোনে ডিফুলৈ ৰাওনা হ'ব ডিফুত যি শান্তি চুক্তি যি আছে শান্তি চুক্তি স্বাক্ষৰ কৰিবলৈ যাব গতিকে তিনিটাকৈ অনুষ্ঠান যি কাৰ্যসূচী আছে তাৰে দুটা কাৰ্যসূচী নগাঁৱত আৰু মহামৃত্যুঞ্জয় মন্দিৰ যি বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ লিংগাকাৰ মন্দিৰ যি 127 ফুট উচ্চতাৰ যিভাগ মন্দিৰ নগাঁৱত নিৰ্মাণ কৰা হৈছে নগাঁৱৰ পুৰণি গোদামৰ ভেৰ ভেৰ যি নিৰ্মাণ কৰা হৈছে ৰাইজৰ দান বৰঙণিৰে সমগ্ৰ ৰাইজৰ দান বৰঙণিৰে নিৰ্মাণ কৰা এইভাগ মন্দিৰ সম্পূৰ্ণ হৈ উঠিছে ভৃগুগিৰি মহাৰাজৰ যি এক সপোনৰ মন্দিৰ আছিলে এইভাগ মন্দিৰত ইতিমধ্যে 27 ফেব্ৰুৱাৰীত এইভাগ মন্দিৰ মাঘী পূৰ্ণিমাৰ দিনা ৰাইজৰ বাবে উৎসৰ্গিত কৰা হ'ব আৰু শুভা প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ইতিমধ্যে 22 ফেব্ৰুৱাৰীৰ পৰা প্ৰায় 200 তামিল পণ্ডিতে প্ৰাণ প্ৰতিষ্ঠাৰ বাবে যজ্ঞ আৰম্ভ কৰিছে 108টা কুণ্ডল ইতিমধ্যে যজ্ঞ চলি আছে আৰু এটা কথা ক'ব লাগিব ৰশ্মিতা যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈছে মহামৃত্যুঞ্জয় মন্দিৰৰ অভ্যৰ্থনা কমিটিৰ সভাপতি আৰু প্ৰবীণ গোস্বামী যিগৰাকী মন্দিৰ নিৰ্মাণ কমিটিৰ সভাপতি তেওঁক ভৃগুগিৰি মহাৰাজৰ শিষ্য বুলি জনা যায় গতিকে এক যি বৃহৎ আয়োজন চলি আছে বৰ্তমান যি নিৰাপত্তাযুক্ত দিশটো নগাঁৱত দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক নিৰাপত্তা নিয়োগ কৰা হৈছে কাৰণ যিহেতু দেশৰ গৃহমন্ত্ৰীগৰাকী দুটাকৈ কাৰ্যসূচী এই জিলাখনতে অংশগ্ৰহণ কৰিব গতিকে দেখিবলৈ পোৱা গৈছে যে মহামৃত্যুঞ্জয় মন্দিৰৰ যি পুৰণি গোদাম অঞ্চলেই হওক বা বটদ্ৰৱা অঞ্চলেই হওক বা নগাঁৱৰ বিভিন্ন ঠাইত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে কাৰণ যিহেতু গৃহমন্ত্ৰীগৰাকী দুটাকৈ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু দুয়োটা অনুষ্ঠানেই তেওঁ হেলিকপ্টাৰ যোগে তেওঁ সেই দুয়োটা কাৰ্যসূচীত উপস্থিত হ'বগৈ কিন্তু তথাপিও সমগ্ৰ জিলাখনতে নিৰ্বাচনী যি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে আৰু অহা কাইলৈ পুৱা 10 বজাত আহি পেলাই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী উপস্থিত হ'ব তাত তেওঁ মহামৃত্যুঞ্জয় মন্দিৰত তেওঁ যি প্ৰাণ প্ৰতিষ্ঠা যজ্ঞ চলি আছে সেই যজ্ঞত অংশগ্ৰহণ কৰাৰ পিছত মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰাৰ পিছত তেওঁ পোনে পোনে বটদ্ৰৱালৈ ৰাওনা হ'ব বটদ্ৰৱাত তেওঁ যি সাংস্কৃতিক প্ৰকল্প আছে যি বহু প্ৰত্যাশিত যি গুৰুজনাৰ পবিত্ৰ জন্মস্থানত যিভাগ যি এক সুন্দৰ যি 188 কোটি টকা ব্যয় সাপেক্ষে যি প্ৰকল্প নিৰ্মাণৰ কাম শুভাৰম্ভ হ'ব সেই প্ৰকল্প নিৰ্মাণৰ কাম তেওঁ শুভাৰম্ভ কৰিব তাৰপিছত তেওঁ ইয়াৰ পৰা কাৰ্বি আংলঙলৈ ৰাওনা হ'ব ধন্যবাদ জনাইছোঁ এইখিনি সূচী আপুনি ইতিমধ্যে জনালে আৰু কেনেধৰণৰ আয়োজন ইতিমধ্যে নগাঁও চলিছে সেই সন্দৰ্ভত ইতিমধ্যে জনাইছে নীলোৎপলে আৰু কালি দিনটো থাকিব নগাঁও দুটাকৈ কাৰ্যসূচী কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী তাৰপিছতে তেওঁ যাব কাৰ্বি আংলঙলৈ কাৰ্বি আংলঙত এখন জনসভাত তেওঁ অংশগ্ৰহণ কৰিব গতিকে নিৰ্বাচনৰ প্ৰাকখনত পুনৰবাৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু আহিয়ে তেওঁ ইতিমধ্যে নগাঁৱৰ পুৰণি গোদামত নিৰ্মিত হৈ থকা মহামৃত্যুঞ্জয় মন্দিৰৰ শুভ উদ্বোধন কৰিব অসমৰ ভূমি নগাঁৱৰ আগ্ৰাসন মৰিয়নীৰ তিৰুহিলছ সংৰক্ষিত বনাঞ্চলত পাহাৰ জৰাই বেদখলৰ চেষ্টা নগাঁও দুৰ্বৃত্তৰ অসমৰ 3খন সংৰক্ষিত বনাঞ্চলৰ অধিকাংশ ভূমি নগাঁৱৰ বেদখলত থকাৰ পিছতো এতিয়া অৱশিষ্ট ভূমিৰ ওপৰতো লুলুপ দৃষ্টি পৰিছে আগ্ৰাসী নগাঁৱৰ দিছৈ ভেলীৰ পিছত তিৰুহিলছ সংৰক্ষিত বনাঞ্চলৰ ভূমি নগাঁৱে হস্তগত কৰিবলৈ উঠি পৰি লাগিছে তিৰুহিলছ সংৰক্ষিত বনাঞ্চলত অস্ত্ৰধাৰী নগাঁৱে বিচৰণ কৰি থকাৰ লগতে বনাঞ্চলখনৰ গছ গছনি কাটি তহিলং কৰি কেইবাটাও পাহাৰ ইতিমধ্যে জ্বলাই দিছে আনহাতে বনাঞ্চলখনত অস্ত্ৰধাৰী নগাই স্থাপন কৰিছে শিবিৰ নগা সশস্ত্ৰ দলটোৱে অসমৰ ভূমিৰ বিদেশত চলোৱা সাধাৰণ নগাক পহৰা দি থাকে অস্ত্ৰধাৰী নগাৰ এই আগ্ৰাসনক লৈ আতংকিত হৈ পৰিছে সীমান্তৱৰ্তী লোকসকল তেওঁহিল সংৰক্ষিত বনাঞ্চলত নগাই চলোৱা আগ্ৰাসন প্ৰত্যক্ষ কৰে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে বিধায়কগৰাকী বিজেপি চৰকাৰৰ দিনত অসমৰ ভূমিত নগাৰ আগ্ৰাসন বৃদ্ধি পোৱাৰ অভিযোগ উত্থাপন কৰিছে মই বৰ্তমান উপস্থিত আছোঁ তিৰুহিলছ বনাঞ্চলত আৰু
বৰ্তমানেও আচলতে নগাৰ যি আগ্ৰাসন, নগাই অসমৰ ভূমিত যি দপদপনি বৰ্তমানে অব্যাহত আছে, আৰু এই যি নগাৰ যি আগ্ৰাসনক লৈ আচলতে সীমান্তৰ বিভিন্ন সময়ত অসম নগালে সীমান্ত উত্তপ্ত হৈ থকা সময়ত পুনৰবাৰ টিউহিলছ বনাঞ্চলত এনেদৰে নগাৰ যি বেদখল আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ। আৰু ইয়াত বৰ্তমান উপস্থিত হৈছেহি এই আচলতে সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণৰ কাৰণে আহিছিলে বিধায়ক ৰূপজ্যোতি কৰ্মী। মই তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম, কি ক'ব আপুনি আজি ইয়ালৈ আহিছিলে, কি দেখিলে এই টিউহিলছ বনাঞ্চলত? দেখা গৈছে যে শেহতীয়াকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বাধীন এই বিজেপি চৰকাৰখন 2014 চনত অহাৰ পিছত নগাৰ আগ্ৰাসন বা বেদখল তেনেকুৱা মানে উৎপাতটো অলপ বেছি বাঢ়িছে। আজি নগা চুক্তিখন যিখন কৰিলে সেইখন এতিয়ালৈকে ৰাজহুৱাকৰণ কৰা নাই। এই নগা চুক্তিখন কৰাৰ লগে লগে যিমান পাৰ তহঁতি মাটি দখল কৰ, সেই তেনে এটা ইংগিত দিছে নেকি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নগা চুক্তিখন কৰি? আজি নগা লোকসকলে টিৰহিলছ বনাঞ্চলৰ আমি এতিয়ালৈকে 4 কিলোমিটাৰ আমাৰ সীমান্তৰ ভিতৰলৈ আমি পাহাৰৰ মাজলৈ প্ৰৱেশ কৰিলোঁ। ইয়াত চেলেঙা থানা IC আৰু পুলিচ থানাৰ যিসকল অসম পুলিচৰ বিষয়াসকল তেওঁলোক আমাৰ মাজত লগত আমাৰ সং দিছিল। এই নগা লোকসকলে এনেকৈ চুঙা বনাই তেওঁলোকে পানী গৰম কৰি ভাত বনাই এই খোৱাৰ তেওঁলোকে ইয়াত কেম্প বহাইছিল। হয়তো আমাৰ অহাৰ উমান পাই পেলাই তেওঁলোকে পলাই গ'ল। এয়া জুই গোটেই আমাৰ পাহাৰ জ্বলাই দিব বিচাৰিছিল, আমাৰ বন সম্পদ এইবোৰ ধ্বংস কৰি দিব বিচাৰিছিল। আজি অসম চৰকাৰৰ আজি যিটো ভূমিকা হ'ব লাগিছিল, আজি অসম আৰক্ষী ইয়াত যেনেধৰণে মোতায়েন কৰিব লাগিছিলে বেটেলিয়ান ইয়াত আৰু নতুনকৈ আমাৰ নিবনুৱা সমস্যা সমাধান কৰি হওক, ইয়াত আমাৰ বেটেলিয়ান অসম আৰক্ষী আৰু অসমীয়া ল'ৰাক ইয়াত যদি চাকৰি দিব পৰাহেঁতেন, এই সীমান্তত যদি তেওঁলোকক ইয়াত পষ্টিং দিয়াহেঁতেন, হয়তো এই নগা লোকসকলে ইয়াত আমাৰ অসমৰ পিনে তেওঁলোকে চকু দিবলৈ সাহস নকৰিলেহেঁতেন। এতিয়া নগাই যি ধৰণৰ এই কাৰ্য কৰিছে কি কৰিব বুলি আপোনালোকে সন্দেহ কৰিছে, মানে কেনেকৈ তেওঁলোকৰ যিটো দেখিছে যে পাহাৰ জ্বলাইছে বা তেওঁলোকৰ যিটো আগ্ৰাসন হৈছে কি কি কৰিব বুলি আপোনালোকে সন্দেহ প্ৰকাশ কৰিছে? এতিয়া ক'বলৈ গ'লে মানে কি এতিয়া বাগানৰ আমি মানে কাম কৰি থকা অৱস্থাত মানে কি হ'ল মানে খেদা খেদি মানে কেতিয়াবা অস্ত্ৰধাৰী নগা আহে নেকি, মানে বন্ধু চন্ধু লৈ আহে নেকি? কেনেকুৱা ড্ৰেছ পিন্ধি আহে? নৰ্মেল ড্ৰেছ, চিভিল ড্ৰেছত হয়, মানে অস্ত্ৰ শস্ত্ৰ লৈ অস্ত্ৰ শস্ত্ৰ লৈ আহে। মানে তেওঁলোকে ইয়াত যি মানে ধৰি লওক ইয়াত এটা তৎপৰতা আৰম্ভ কৰিছে মানে এই অঞ্চলটো মানে হেৰি কৰিবৰ কাৰণে, দখল কৰিবৰ কাৰণে, দখল কৰিব সেইটোৱে হৈছে এতিয়া নিশ্চয়কৈ। এনেদৰে স্থানীয় লোকে জনাইছে যে ইয়াত বিভিন্ন সময়ত আচলতে অস্ত্ৰধাৰী নগা আহে আৰু এনেদৰে বৰ্তমান নগাই নিজৰ যি খোপনি পুতিবৰ কাৰণে তেওঁলোকে নিজৰ খোপনিবোৰ সক্ৰিয়তা আৰম্ভ কৰিছে। বিভিন্ন সময়ত অস্ত্ৰধাৰী নগা এইটো অঞ্চললৈ আহে আৰু এনেদৰে অসম নগালে সীমান্ত এইটো অঞ্চলেই নহয়, টিহিল বনাঞ্চলেই হয়, দিছৈভিল বনাঞ্চলো তেনেদৰে আমি দেখিছোঁ যে বিভিন্ন সময়ত নগাৰ যি আগ্ৰাসন চলি আহিছে, এনেদৰে তেওঁলোকে এখোজ দুখোজকৈ আহি পিনি অসমৰ মাটি বেদখল কৰিছে, ইয়াত বিভিন্ন খেতি আৰম্ভ কৰিছে। কিন্তু তাৰ বিপৰীতে কিন্তু অসম চৰকাৰে যিধৰণে দৃঢ় পদক্ষেপ ল'ব লাগিছিলে আজিলৈকে কিন্তু লোৱা পৰিলক্ষিত হোৱা নাই। ৰাজ্যত কৰোণাৰ সংক্ৰমণ পুনৰ বৃদ্ধি পাইছে যদিও ভয়ৰ কোনো কাৰণ নাই, লকডাউনৰ কোনো পৰিকল্পনা নাই চৰকাৰৰ, কিন্তু সকলোৱে সাৱধান হোৱাটো প্ৰয়োজনীয়। মঙলবাৰে জাগৰোডৰ ডাবৰ ঘাটত নৱনিৰ্মিত স্বৰ্গীয় ৰামচন্দ্ৰ শ্ৰীবাস্তৱৰ সোঁৱৰণি দিৱা কৃষ্টি সমূহীয়া ভৱনৰ শুভ উদ্বোধন কৰি মন্তব্য কৰিছে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই। আনহাতে কংগ্ৰেছ আৰু AITFৰ মিত্ৰতাই অসমৰ ৰাইজৰ কোনো সমস্যা সমাধান নকৰে, কেৱল ক্ষমতাৰ লোভত দুয়োটা দলে মিত্ৰতা কৰিছে বুলি সমালোচনা কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। লকডাউনৰ পৰিস্থিতি কোনো নহয় বুলি মই ভাবোঁ এই মুহূৰ্তলৈকে, তথাপিতো মানুহ সাৱধান হৈ থকাটো ভাল, কিন্তু যি এটা হৈচৈ কৰিছে সেইটো তেনেকুৱা নহয়। সকলোৱে জানে যে ভৱিষ্যতৰ কথা আমি কোনোৱে নাজানো, কিন্তু এই মুহূৰ্তলৈকে মই যি জানো স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী হিচাপে তেনেকুৱা কোনো পৰিৱেশ হোৱা নাই। আমি স্কুল এখন কিয় বন্ধ কৰিছোঁ? স্কুলখন অলপ ভালনেৰেবল, কিয়নো স্কুলত শিক্ষকজনৰ যদি হয় কণ কণ ল'ৰা ছোৱালীৰ হয়, গতিকে সেইটো অলপ ছিৰিয়াছ মেটাৰ। বাকী আদাৰৱাইজ মই বহুত কিবা ছিৰিয়াছ হোৱা বুলি। বৰহমৰ তেতেলিখৰা গাঁও পঞ্চায়তত বিজেপিৰ জনসম্পৰ্ক কাৰ্যসূচী। তেতেলিখৰাৰ প্ৰতিটো পৰিয়ালৰ ঘৰে ঘৰে গৈ জনসম্পৰ্ক কাৰ্যসূচী গ্ৰহণ কৰে প্ৰাক্তন সাংসদ ৰাজেন গোহাঁয়ে। বিগত 30 বছৰ ধৰি বিধায়ক হৈ থকা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ সমষ্টি বৰহমপুৰত এইবাৰ বিজেপি দলে বিচাৰিছে প্ৰাৰ্থিত্ব। প্ৰাক্তন সাংসদ ৰাজেন গোহাঁয়কে ধৰি কেইবাজনো নেতাই বিচাৰিছে বৰহমপুৰ সমষ্টিৰ পৰা টিকট। এই কাৰ্যক্ৰমৰ মাধ্যমেৰে আমাৰ আদৰণীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁৰ কাৰ্যকালত দেশ মাতৃৰ কাৰণে কি কি কাম কৰিলে তাৰ এটা চমু আভাস দি পেলাই এখন চিঠি মোদী ডাঙৰীয়াই দিছে আৰু এখন চিঠি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেওঁৰ কাৰ্যকালত তেওঁ অসম মাতৃৰ কাৰণে কি কি কৰিলে তাৰো এটা আভাস দিছে আৰু আগন্তুক দিনবিলাকতো আৰু কি কি কাম কৰিব তাৰো এটা চমু আভাস দি দুখন চিঠি আমাৰ হাতত দিছে। এই দুইখন চিঠি আমি জনসম্পৰ্ক মাধ্যমেৰে
নির্বাচনের প্রাক্ষণত ভোটারক আকর্ষণের লক্ষ্যে কংগ্রেসের এবার মেগা রেলি। কংগ্রেসের এই মেগা রেলিতে অংশগ্রহণ করব রাহুল আর প্রিয়ঙ্কা গান্ধীয়ে। অসম বচাও আহক অভিযানত অংশগ্রহণ করে চারিখনক মেগা রেলির কথা ঘোষণা করেছে প্রদেশ কংগ্রেসের সভাপতি রিপুণ বরাই। এই বাতরিরে সময় হয়েছে প্রথম সংবাদের বিদায় লওয়ার। নমস্কার। ভোটারক আকর্ষিত করার রাজ্য চারিখন মেগা রেলি অনুষ্ঠিত করব কংগ্রেসে। এই মেগা রেলিত অংশগ্রহণ করব রাহুল আর প্রিয়ঙ্কা গান্ধী। কংগ্রেসের উদ্যোগত অব্যাহত রখা অসম বচাও আহক অভিযানত অংশগ্রহণ করে এই কথা ঘোষণা করে সভাপতি রিপুণ বরাই। আমার তো চারিখন মেগা রেলির কথা বিভিন্ন তাত আজি আমি ইয়াত সেইবিলাকেই আলোচনা করলো। আর আমার যেটা যাত্রা অসম বচাও যাত্রা চলি আছে, এই যাত্রা প্লাস আমার ইয়াত মেগা রেলি হব, প্রিয়ঙ্কা গান্ধীও অহার কথা আছে আর তারিখটা সম্পূর্ণরূপে ফিক্সড হবে, হলে আপনাকে গম পাব। ইফালে অগপ সভাপতি অতুল বরাক বুরঞ্জীর জ্ঞান দিবলে উপদেশ দিয়ে রিপুণ বরাই। তো বুরঞ্জী নপহিলে তো আমি কি করিম বারো কোকসুন, যদি বুরঞ্জী না জানে বুরঞ্জী নপড়ে তেতিয়া তো আমার উপায় নাইকিয়া। গতি তো বসাইছে কংগ্রেসেহে বারে বারে, পাহরি গেল নাকি রিগ্রুপিংয়ের কথা, পাহরি গেল নাকি গোপীনাথ বরদলৈর কথা, যেতিয়া বঙ্গত সামিল হয়েছিল তেতিয়া অতুল বরা জন্মই হওয়া নাছিল, বুরঞ্জী পড়িব লাগে, তেতিয়া এই কংগ্রেসে বসাইছিল। নির্বাচনী প্রচারের লক্ষ্যে তেজপুর সদল বলে উপস্থিত হয় সাংসদ বিদ্যুৎ বরদলৈ, রকিবুল হুসেইনকে ধরে কেবাজনো নেতা। সকলো আহক, যদি বিজেপি আমার লক্ষ্য বেলে, লক্ষ্য একই পথ বেলে হব পারে, আমি সকলকে মাতিছো। আমার রিপুণ বরা ডাঙরিয়া বারম্বার মাতি আছে, আমি কারো লগত সংঘাতত যাব খোঁজা নাই, বিজেপি বিরোধী সকলো ঐক্যবদ্ধ হব লাগে। এনেদরে নির্বাচনের সময়ত রাইজর কাষ চপার প্রচেষ্টা প্রধান বিরোধী দলটোর। তেজপুরের পর হেমন্ত কুমার নাথ, নিউজ 18 অসম নর্থ ইস্ট।